রাবণৰ পাছত এবাৰ কুকুৰ প্ৰসংগই উত্তাল কৰিলে দেশৰ ৰাজনীতি। চীনা আগ্ৰাসন সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰলৈ তীক্ষ্ণ বৰ্তমান কংগ্ৰেছ দলৰ। ৰাজস্থানত ভাৰতজোৰ যাত্ৰাৰ অংশ লৈ কংগ্ৰেছৰ অধ্যক্ষ মল্লিকা অৰ্জুন খৰ্গেই এই আক্ৰমণাত্মক ৰূপ। পুনৰ এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আক্ৰমণৰ লক্ষ্য কৰি ল'লে কংগ্ৰেছৰ নৱনিৰ্বাচিত অধ্যক্ষগৰাকীয়ে। মোদীয়ে বাহিৰৰ সিংহৰ দৰে আচৰণ কৰে, কিন্তু ভিতৰি ভিতৰি তেওঁ আচলতে এন্দুৰহে। আমি দেশবাসীৰ কাষত আছোঁ, কিন্তু কেন্দ্ৰীয় চৰকাৰে চীনা আগ্ৰাসনৰ সন্দৰ্ভত ৰাইজৰ পৰা লুকুৱাইছে তথ্যসমূহ। প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে এইদৰে সোচ্চাৰ হ'ল কংগ্ৰেছৰ অধ্যক্ষ মল্লিকা অৰ্জুন খৰ্গে। দেশৰ স্বাধীনতা সংগ্ৰামত বিজেপিৰ অৱদানক লৈ প্ৰশ্ন উত্থাপন কৰিলে মল্লিকা অৰ্জুন খৰ্গে। দেশৰ স্বাধীনতাৰ হকে আপোনালোকৰ ঘৰৰ কুকুৰ এটাইও প্ৰাণ দিয়া নাছিল, তাৰ পাছতো আপোনালোকে নিজকে দেশভক্ত বুলি দাবী কৰি আহিছে। অথচ আমি কিবা ক'লে আমাক দেশত ধুই সজাবলৈ আপোনালোকে উঠি পৰি লাগে। কংগ্ৰেছে দেশৰ স্বাধীনতাৰ হকে যুঁজ দিছিল। ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীৰ দৰে নেতাও দেশৰ স্বাৰ্থত প্ৰাণ আহুতি দিব লগা হৈছিল। বিশাল জনসভা সম্বোধন কৰি এইদৰে বিজেপিক তীব্ৰ ভাষাৰে সমালোচনা কৰিলে কংগ্ৰেছৰ অধ্যক্ষগৰাকীয়ে। ৰাজস্থানৰ মল্লিকা অৰ্জুন খৰ্গেই কৰা মন্তব্যই সম্প্ৰতি তীব্ৰভাৱে তোলপাল লগাইছে সমগ্ৰ দেশতে। মল্লিকা অৰ্জুন খৰ্গেৰ মন্তব্যক লৈ আজিও উত্তাল হ'ল সদনৰ মজিয়া। সংসদৰ অধিৱেশনৰ আৰম্ভণিতেই মল্লিকা অৰ্জুন খৰ্গেই ক্ষমাখোজৰ দাবী উত্থাপন কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে। কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে মল্লিকা অৰ্জুন খৰ্গেক ক্ষমাখোজাৰ দাবীৰে উত্তাল কৰিলে সদনৰ মজিয়া। পীয়ুষ গোৱেলৰ দাবীৰ বিপৰীতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক ওলোটাই সমালোচনা কৰে মল্লিকা অৰ্জুন খৰ্গেক। গোৱেলৰ প্ৰস্তাৱক লৈ খৰ্গেৰ মন্তব্য, মই কিয় ক্ষমা খুজিব লাগে? যিসকলে দেশৰ হকে যুঁজ দিছিল আপোনালোকে সেইসকলৰ ওচৰত কেতিয়াবাই ক্ষমা খুজিছেনে? দুয়োগৰাকী সাংসদৰ আক্ৰমণ আৰু প্ৰত্যাক্ৰমণক লৈ ধৈৰ্যচ্যুতি ঘটে ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধনখৰৰ। সাংসদৰ দুয়োগৰাকী নেতাৰ নিজৰ কৰ্তব্য সোঁৱৰাই দিলে জগদীপ ধনখৰে। দেশৰ 135 কোটি জনতাই আপোনালোকক চাই আছে। এনেদৰে আমি জনতাৰ মুখত এখন বিৰোধ ছবি দাঙি ধৰিব নোৱাৰোঁ। এনেবোৰ কাৰণত সংসদৰ ওপৰত থকা ভৰসা হেৰুৱাই পেলাইছে দেশৰ কোটি কোটি জনতাই। এইদৰেই আজিৰ দিনটোত শাসক বিৰোধী সাংসদৰ বাকযুদ্ধৰে উত্তাল হৈ পৰিল সমগ্ৰ সদনৰ মজিয়া চলা। আহক চাওঁ এই সম্পৰ্কত মল্লিকাৰ্জুন খৰ্গেৰ বক্তব্য কি আছিল। सदन में जो बॉर्डर इश्यू है, चाइना आज जो आक्रमण कर रहा है उसके बारे में हम चर्चा चाहते हैं, दूसरा कुछ नहीं। लेकिन वो चर्चा के लिए तैयार नहीं। बाहर तो शेर के जैसा बात करते हैं, लेकिन उनका जो चलना है वो सिर्फ आप देखेंगे तो चूहे के जैसा है। ये सरकार तो बात तो जोरों से करती है, जोर लगा के करती है, लेकिन डेमोक्रेसी को खत्म कर रही। रोज जो ऑटोनोमस बॉडीज है उनके जो अधिकार है उसको खत्म कर रही है। ईडी, सीबीआई, सीवीसी, जितने भी एजेंसीज है उन एजेंसी का उपयोग करके उन्होंने सबको डराने की कोशिश कर रहे हैं और कांग्रेस को भी डराने की कोशिश कर रहे हैं। लेकिन कांग्रेस वाले कभी नहीं डरेंगे। देश को हमने आजादी लाई है, देश को आजादी दिलाई है और देश के एकता के लिए श्रीमती इंदिरा गांधी जी अपनी जान कुर्बान दी करी है। राहुल गांधी जी, सॉरी राजीव गांधी जी अपने जान दिए हैं इस देश के एकता के लिए। तो ये सब हमने किया, हमने अपनी जान दी, हमारे पार्टी के नेताओं ने जान दिया। तुम क्या किए? आपके घर में कोई देश के लिए कुत्ता तो मरा है? क्या कोई तो कुर्बानी दी है? नहीं। क्या কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খৰ্গেৰ বক্তব্য আৰু এনেদৰে ভাৰতীয় জনতা পাৰ্টী দলক আজি টাৰ্গেট কৰি লোৱা দেখিবলৈ পোৱা গ'ল কঠোৰ ভাষাৰে মল্লিকাৰ্জুন খৰ্গেই।